কলিয়াবৰত চলিছে বন ধ্বংস যজ্ঞ আৰু মই এই মুহূৰ্তত আছোঁ কলিয়াবৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ কলঙৰ পাৰত। মই দেখুৱাম এই এনেদৰে কলঙৰ পাৰত থকা বহু গছ কোনে কাটিছে কিয় কাটিছে সেয়া হয়তো আমি নাজানো বা কোনে কাটিছে স্থানীয় ৰাইজেও গম নাপায়, কিন্তু এই গছ একাংশই কিন্তু দুষ্কৃতিকাৰীয়ে বন ধ্বংস যজ্ঞ চলাইছে। আৰু এই কলঙৰ পাৰত আৰু ইয়াৰ টি আৰু গ্ৰাম্য ক্ৰিয়াংগনৰ কাষতেই এই গছসমূহ এনেদৰে কটা হৈছে। আমি দেখুৱাই আছোঁ এই দৃশ্য, কলঙৰ পাৰত বহু গছ কাটি তহিলং কৰিছে, কিন্তু কোনে কি কাৰ স্বাৰ্থত কাৰ আশীৰ্বাদত এই গছসমূহ কাটিছে, এই চৰকাৰী ভূমিৰ গছসমূহ কাটিছে সেয়া কিন্তু আমি নাজানো বা ইয়াৰ স্থানীয় ৰাইজেও নাজানো। কিন্তু ইয়াৰ এই গছ কটাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। স্থানীয় এজন সচেতন লোক আছে, আমি তেওঁৰ পৰা জানিম যে আচলতে দেখা গৈছে কলঙৰ পাৰত বহু গছ গছনি কাটি দিয়া হৈছে। কোনে কাটিছে আপোনালোকে গম পায় নেকি? নাই, এইটো যোৱা পৰহিৰ পৰা আমি লক্ষ্য কৰিছোঁ, মানে প্ৰথমে শব্দবিলাক শুনিছিলোঁ, এতিয়া গছৰ আঁৰত আমি দেখা নাই, ভাবিছোঁ কাৰোবাৰ ঘৰৰ গছ কাটিছে নেকি, কিন্তু পিছত দেখিছোঁ মানে কণ্টিনিউ পৰহিৰ পৰা কাটি আছে গছবিলাক আৰু বৰ ডাঙৰ ডাঙৰ গছ। মানে এই গছখিনি কটাত আমি বৰ খুব মানে পাইছোঁ আৰু খুব দুখ পাইছোঁ। মই স্থানীয় কেইজনমান সংবাদদাতাক মই খবৰ দিছিলোঁ, আজি আগবেলাও আহিছিলে যে কোনে কাটিছে কিয় কাটিছে এইটো একো নাজানো। এই গছখিনি কলঙৰ পাৰৰ চৰকাৰী মাটি গছ, তাৰপিছত এই গছখিনিয়ে কিন্তু আমাৰ সদায় পচুৱা বতাহটো পশ্চিমৰ ফালৰ পাবই। আৰু সেই গছকেইজোপাই কিন্তু সৰু সুৰীয়া গোটেই গাঁওখন ৰক্ষা কৰি আছিলে, বৰ ডাঙৰ ডাঙৰ গছ, আপোনালোকে কেমেৰাত চাব পাৰে, বহুত ডাঙৰ ডাঙৰ গছ। তাতে আমাৰ বৰ দুখ লাগিছে, ইয়াৰ আগতে আমি গছবিলাকত যেতিয়া সেই ৰঙা ৰঙা সেই গজাল মাৰিছিলে, তেতিয়াও মই কৈছিলে গছত গজাল নামাৰিবা, মাৰিলে গছে দুখ পায়। তেতিয়া মোক ক'লে যে সেই শ্ৰমিককেইজনে কৈছে আপোনালোকে ইঞ্জিনিয়াৰক ক'ব আমি এনেকৈ মাৰিব লাগিব, এনেকৈ কৈছে। এইযে পৰহিপা কাটি আছে, এতিয়া ধৰক সেই ষ্টেডিয়ামখনৰ মুখৰ পৰা এইখিনি আপোনাৰ চকুৰ আগত আছে গোটেইখিনি, আপোনালোকে দেখিছে, মই দেখিছোঁ সেইখিনি গছ কাটিছে, ডাঙৰ ডাঙৰ গছ কাটিছে, 60-70 জোপা কাটিছে ডাঙৰ ডাঙৰ। ইয়াতেতো মই সিপাৰলৈ যোৱা নাই, আমাৰ আইপাৰৰ ঘৰটো ইয়াতে, আপোনালোকে গম ওচৰলৈ গ'লে গম পাম, কিন্তু যি গছেই নহওক গছে আমাক অক্সিজেন দি আছে আৰু আমি এৰা কাৰ্বন ডাইঅক্সাইডখিনি তেখেতসকলে লৈ আছে। ইয়াৰ আগতেও আমি 5 বছৰ আমি ধৰক হাইস্কুলত চাকৰি কৰা মানুহ, আমি শিক্ষক মানুহ, আমি প্ৰত্যেক দিনে 5 জুনত আমি বিশ্ব পাৰিপাৰ্শ্বিক দিৱস পাতোঁ, গছ ফুল ৰুওঁ। এবাৰ আমি অৰণ্য মানৱ ডক্টৰ যাদৱ পায়েংদেৱক মাতিছিলোঁ, তেখেতে আমাক এষাৰ কথা কৈছিল যে অসমত গছ ৰুব নালাগে 5 তাৰিখে বা কিবা হেৰিত, অসমত বাৰিষা গছ এনেই হয়, কিন্তু গছ নাকাটিলে অসমত গছ উভৈনদী হ'ব। কিন্তু আজি চৰকাৰে ধৰক বৃক্ষৰোপণ এফালে কৈছে, আনফালে যদি এনেকৈ গছ কাটি তহিলং কৰে বৰ বেয়া দেখিছে, সেইটোৱে কথা। নিশ্চয় কম, পুনৰ দেখুৱাম কলঙৰ পাৰৰ এই দৃশ্য, যি সময়ত গছ গছনি ৰুবলৈ চৰকাৰে বা বিভিন্ন বেচৰকাৰী সংস্থাই বিভিন্ন কাৰ্যসূচী লৈ, বৃক্ষৰোপণ কাৰ্যসূচী লয়, যাতে যি গ্ল'বেল ৱাৰ্মিঙৰ কথা কয় সেয়া যাতে নহয় তাৰ বাবে গছ গছনি ৰুবলৈ সকলোকে আহ্বান জনায়, সেই সময়তে এনেদৰে চৰকাৰী ভূমিৰ এইসমূহ গছ কোনে কিয় কাৰ স্বাৰ্থত এই কলঙৰ পাৰৰ এই কলঙৰ পাৰত থকা এই গছসমূহ কাটি পেলাইছে সেয়া কিন্তু এক প্ৰশ্নৰ অৱতাৰণা হৈছে। কোনে কাৰ স্বাৰ্থত কাৰ আশীৰ্বাদত বন বিভাগৰ তেওঁলোকে বা অনুমতি লৈছেনে নাই বা প্ৰশাসনৰ অনুমতি লৈছেনে নাই বা কি উদ্দেশ্যে গছখিনি কাটিছে তাৰ কোনো উত্তৰ কাৰো হাতত নাই। মুঠৰ ওপৰত একাংশ দুষ্কৃতিকাৰীয়ে এই কলঙৰ পাৰত থকা গছসমূহ কাটি তহিলং কৰিছে আৰু যাকে দেখি এতিয়া স্থানীয় ৰাইজ ক্ষোভিত হৈছে, কিয়নো গছ গছনিৰে ভৰি থকা এই অঞ্চলটো এই গছসমূহ এনেদৰে কাটি পেলাই তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে আৰু এই বিষয়সমূহৰ ওপৰত প্ৰশাসনে বা বন বিভাগে চকু দিবলৈ তেওঁলোকৰ অনুমতি লৈছেনে নাই বা বন বিভাগে আহি চাব লাগে বা প্ৰশাসনে চাব লাগে কিয় কি কাৰণত এই গছসমূহ কাটি পেলাইছে। কাৰণ ইয়াৰ কলঙৰ পাৰত থকা গছ ইয়াত কোনো ধৰণৰ উন্নয়ন বা কোনো কনষ্ট্ৰাকশ্যনৰ কামো হোৱা নাই যেনে এই গছখিনি কাটি পেলাব লাগিব, তাৰ পৰিৱৰ্তে কিন্তু কোনো ধৰণৰ নীতি নিয়ম নোহোৱাকৈ কাৰো অনুমতি নোলোৱাকৈ এই গছসমূহ কাটি পেলাই যাক লৈ এতিয়া ক্ষোভিত হৈছে স্থানীয় ৰাইজ। আৰু এনেদৰে যি সময়ত গছ গছনি ৰোপণ কৰিবলৈ ৰাইজক আহ্বান জনাইছে চৰকাৰ, প্ৰশাসন তথা বিভিন্ন সংগঠনে, যাতে এই ধৰা সেউজীয়া ধৰা যাতে সদায় সেউজীয়া হৈ থাকে তাৰ বাবে গছ গছনিবোৰ আহ্বান জনাইছে, সেই সময়তে কিন্তু একাংশ দুষ্কৃতিকাৰীয়ে কলঙৰ পাৰৰ এইসমূহ গছ কাটি পেলোৱাত এটা খুব উজাৰিছে ইয়াৰ স্থানীয় সচেতন মহলে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।